এটা গৰৰ কাহিনী বেলতলাৰ এটা গৰৰ কাহিনী গৰৰ নাম কি লাচিত খেলাৰ মতে এইটো হল লাচিত গৰ স্থানীয় লোকৰ মতে এইটো অখুৰালি লাচিত আৰু অখুৰক লৈ সংঘাত বেলতলাৰ তথাকথিত লাচিত গড়ৰ কাষত এইদৰে এক কাৰ্যসূচী গ্ৰহণ কৰিছিল লাচিত সেনাৰ সদস্যসকলে এই গড়টো পৰিষ্কাৰ আৰু চাফা অভিযানৰ কাৰ্যসূচী লৈছিল তেওঁলোকে লগে লগে ঘটনাস্থলীত উপস্থিত হয় স্থানীয় ৰাইজ স্থানীয় ৰাইজৰ তীব্ৰ প্ৰতিবাদ এইটো লাচিত গড় নহয় এইটো অখুৰালি লাচিত খেলা কিয় আহে অখুৰালিক লাচিত গড় বুলি কিয় কয় প্ৰশ্ন কৰিলে স্থানীয় লোকে যে এইটো তেখেতসকলে লাচিতগড় বুলি কয় এইটো লাচিতগড় নহয় এইটো এটা অখুৰালি হা তেখেতসকলে কিবা পইচাৰে ধান্দা কৰিছে নে কি ধান্দা কৰিছে আমি নাজানো আজি আপোনালোকক মাতি আনিছে মাতি আনি কৈছে যে এইটো লাচিতগড় আপোনালোকে টিভিত ওলাই দিব যে এইটো লাচিতগড় সংৰক্ষণ কৰিব লাগে এইটো অখুৰালি অৱশ্যে লাচিত খেলাৰ সদস্যসকলৰ যুক্তি ভিন্ন ধৰণৰ বেলেগ এটা ক্ষেত্ৰত তেওঁলোকে কৈছে তেওঁলোকে ৰিপৰ্ট আনিছে আজাৰা চাৰ্কুলাৰ পৰা এটা ৰিপৰ্ট আনিছে যে তেওঁলোকৰ মতে এইটো অখুৰগড় আৰু আমি আমি আনিছোঁ আমাৰ ৰিপৰ্টটো আছে আপোনাৰ দিছপুৰ চাৰ্কুলাৰ পৰা আৰু তাত সম্পূৰ্ণৰূপে এইটো প্ৰতিষ্ঠিত আছে যে লাচিতগড় হিচাপে উল্লেখযোগ্য যে বেলতলাৰ কাষৰ এই গড়টো লাচিতগড় নে অখুৰালি তাক লৈ বিতৰ্ক চলি আছে কিন্তু লাচিত খেলাৰ সদস্যসকলে এই গড়টোক লাচিত গড় বুলি বিভিন্ন সময়ত অভিহিত কৰি আহিছে বেলতলাৰ পৰা সুব্ৰত কলিতা DY365